মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই আজি তোমালোকক তোমালোকৰ পাঠ্যপুথিৰ পাত তিনিৰ অৰণ্য টিপু নামৰ সাধুটো তোমালোকক ক'ম ঠিক আছে তোমালোকে খুব ধুনীয়াকৈ সাধুটো মন দি শুনি যাবা এদিন তাৰমানে ডিপু নামৰ ল'ৰা এটাই সৰু ল'ৰা এটাই চোতালতে এখন চাইকেল চাফা কৰি আছিল হঠাতে সি চোতালেদি এটা শহাপসু পাৰ হৈ যোৱা দেখিলে ডিপুৱে চাইকেলখন এৰি শহাপহটো পিছে পিছে দৌৰিবলৈ ধৰিলে দৌৰোঁতে দৌৰোঁতে সি কিমান দূৰ গৈ পালেগৈ গমেই নাপালে অলপ ৰৈ পেলাই সি ইফালে সিফালে চালে গছ গছনিবোৰ দেখিলে কিছুমান ডাঙৰ গছৰ পৰা দীঘল দীঘল জৰি ওলমি আছে ডিপুৱে দেখিলে যে সি অৰণ্যত সোমাই পৰিছে অৰণ্য মানে হাবি দেই ডিপুৱে গম পালে যে সি হাবিত সোমাই গ'ল ভয় খাই সি এতিয়া ঘৰলৈ ওলটি যাবলৈ বিচাৰিছে পিছে ঘৰলৈ যোৱাৰ বাটটো সি বিচাৰিয়ে নেপালে বাটটো হেৰুৱাই ডিপুৱে উচুপি উচুপি কান্দিবলৈ ধৰিলে তেনেকুৱাতে ডিপুক দেখি এটা ধনেশ পক্ষীয়ে মাত লগালে হেৰা সৰু ল'ৰা কিয় চুপি আছা ডিপুৱে ক'লে মই ঘৰলৈ যোৱা বাটটো বিচাৰি পোৱা নাই সেই ধনেশ পক্ষীয়ে ডিপুক ক'লে ভয় নকৰিবা তুমি মোৰ লগত গছৰ ওপৰতে থাকিব পাৰিবা মোৰ লগত সাৰ গিলা ফেচু ফেচা বাদুলি আদিও থাকে নাইবা তুমি সৌ গমাৰি জোপাতো থাকিব পাৰিবা তাত বাহৈ টোকা থাকে আমি তোমাক মৰমেৰে ফল মূল খাবলৈ দিম ডিপুৱে তেতিয়া গছত উঠিব নোৱাৰোঁ বুলি কৈ গৈ থাকিল কিছুদূৰ গৈ সি এটা আকৌ জলাশয় দেখিলে জলাশয়টোৰ পাৰতে ডিপু অলপ দেৰি বহিল তাত আকৌ কা কণামুচৰি পানীকাউৰী শৰালি আদিয়ে এই আদি চৰাই উমলি জামলি থকা দেখিলে জলাশয়ত পানী খাবলৈ অহা হৰিণাটতীয়ে ডিপুক দেখি সুধিলে তুমি আমন জুমনকৈ বহি আছা কিয় বহি আছা ডিপুৱে ক'লে মই ঘৰলৈ যোৱাৰ বাটটো হেৰুৱাই পেলালোঁ তেতিয়া হৰিণাটোৱে কি ক'লে জানানে তুমি আমাৰ লগতে থাকিব পাৰিবা ইয়াত শহা পহু কেতেলা পশু সুগৰী পশু গাহৰি আদি বহু প্ৰাণী আছে আমি সকলোৱে তোমাক বহুত মৰম কৰি ৰাখিম হৰিণাৰ কথালৈ কাণসাৰ নকৰি ডিপুৱে আকৌ এখোজ দুখোজকৈ আগলৈ গৈ থাকিল এনেতে ডিপুৱে দেখিলে গাঁৱৰ বলভদ্ৰ ককাক আহি আছে সি দৌৰি গৈ ককাকক সাৱটি ধৰিলে ককাকে ডিপুক সুধিলে তুমি ইয়ালৈ কিয় আহিছিলা ডিপুৱে ককাকক সকলো কথা ক'লে ঘৰত কাকো নোকোৱাকৈ অহাৰ বাবেই ডিপুক ককাকে অলপ খং কৰিলে এনেকৈ কাকো নোকোৱাকৈ গ'লে যে বিপদ হ'ব পাৰে সেই কথা ককাকে ডিপুক বুজালে হাবিৰ পৰা ককাকে ডিপুক ঘৰলৈ লৈ আহিল বাটত ডিপুৱে ককাকক হাবিৰ কথা ক'বলৈ ধৰিলে হাবিৰ প্ৰাণীবোৰ যে ইমান ইমান ভাল সিহঁতে যে মানুহক অন্যায় নকৰে মৰমহে কৰে ককাকে ডিপুৰ কথাত হয় ভৰ দিলে তেওঁ ক'লে মানুহে বন্যপ্ৰাণীক অন্যায় কৰিব নালাগে অৰণ্যত বহুতো মূল্যৱান গছ থাকে সেয়েহে আমি যধে মধে গছো কাটিব নালাগে গছ গছনি নহ'লে প্ৰাণীবোৰ বাচি থাকিব নোৱাৰিব বলভদ্ৰ ককা আৰু ডিপুৱে কথা পাতি পাতি ঘৰ পালেহি কেনেকুৱা লাগিলে ছাত্ৰ ছাত্ৰীসকল ভাল লাগিল নে সাধুটো শুনি তোমালোকে ভিডিঅ'টো শুনি শুনি আকৌ পুনৰ সাধুটো শুনিবা ঠিক আছে আজিলৈ মই ৰাখোঁ ইমানতে